Good morning friends, ki khobor apnuga akha koru hokole bhale hok moi pizi bolke onnara video le punor ahilo apnuga matole aji video to dhamaka hobole geise interesting hobole geise aji moi punor duta gift korim apnuga jehetu moi honibai koisilu gift korim boli aba apnuga gift to korim aji 2 number customer aru 9 number customer gift korim boli koisilu jehetu aji ki gift korim ki gift no korim apnuga sampurna dekhai asu aru channel to jehetu hoy notun hokole subscribe koi lobo share koribo subscribe koile erai labo apnuga moi gift to jehetu edino agote koi dim apnuga sampurna gom pai jabo apnuga subscribe koile le jehetu edino agote video to jabo ge apnuga hole aba কি গিফট করিম কি গিফট নকৰি সম্পূৰ্ণ আপোনাক দেখাই আছো কি আৰু চেনেলটো মৰম দিব অলপ শেয়াৰ কৰি দিব আপোনাক এটা মই গিফটটো দেখাই আছো আপোনাক আপোনাক এটা গিফট মই এটা দেখাবলৈ গৈ আছো কি গিফট কৰিম কি গিফট নকৰিম আপোনাক আজি দুখন মুগা কালৰ মেখেলা গিফট কৰিম আজি এ দেখিছ তাকে মুগা কালৰ দুখন মেখেলা গিফট কৰিম এ দেখিছ এখন ভাল ভাল মেখেলা বহুত চলি আছে ফেমাস হৈ আছে আপোনাক এই দুখন মেখেলা গিফট কৰিম যোনে নহওক লাগিলে আজি 2 নম্বৰ কাষ্টমাৰ আৰু 9 নম্বৰ কাষ্টমাৰক মই গিফট কৰিম আপোনালোকক শনিবাৰ দিনাখনি মই কৈছিলোঁ যেহেতু দুটা গিফট কৰিম আজিও দুটা গিফট কৰিম আপোনালোকে এটা মই পেকিং কৰি দিম আপোনালোকক সম্পূৰ্ণ দেখাই আছো গিফটটো খোলাই দেখাম তাৰপৰা আপোনালোকে চাই থাকিব এতিয়া দেখিছে চাগে আপোনালোকে মেখেলা এখন আমি পেকিং কৰি আছো এই দুইখন মেখেলা এতিয়া পেকিং কৰি দিলে এখন পেকিং হৈ গ'ল এখন এতিয়া পেকিং কৰি আছো আৰু আমি এতিয়া কেইবেকত আপোনালোকক ধুনীয়াকৈ কেইবেক
একবা হেতুকে সাউক আপোনাক কাস্টমার আহা লাগে কালি আমি দিনা কৰি গৈছিল হেতুকে একবা সাউক কাস্টমার তো আহাই নাই কাস্টমার আহিলে আপোনাক দেখাম তেতিয়া লাগে আপোনাক হে ভিডিওটো সাউক মই আহি আছো দিনা কইলে আতি দিনাটো মানে আমি দোকানী গুটে কিজনে দিনাটো কইলে আহি আছো মানে এটা মই তেখে লোক লক কইমে গৈবিনে দিয়া এটা কবা মই কলে আহি আছো তেখে লোক মূল্য ৰখি আছে মূল্য লোক কই আপোনাক দেখাই আছো আমি লক খাই গলো এটা গুটে সাইজন দেখি যে মই গাই চলা আছে দোকানৰ মালিক হয় তাৰপা ইয়া দেখি থাকে যতীন দত্ত এ আছৰত দেখি থাকে এটা আমি গুটে সাইজন গৈ আছো দিনা কইলে আপোনাক গৈ কোট জাম কি কথা কৈ আছো বলক শিলাবৰা টাউন পাইছো ইয়া দেখি থাকে শিলাবৰা টাউনত হোমাইছো লাহেকে আমি এটা গৈ আছো জুনাই আমি জুনাই যোনটো ৰোডত ভাল ধাবা আছে ভাল তাতে হোমাম আমি আপোনাক দেখাই আছো ইয়া দেখি থাকে আমি এটা শিলাবৰা টাউনত ইয়া দেখি থাকে ধাবা এখন পাই গলো ইয়া আহি আছো এটা ধাবাখনত সোমাবলৈ লৈছো ইয়া সোমাই আহিছো দেখিছে চাগে এইখন ধাবা দেখিলে চাগে মই দুই নম্বৰ কাষ্টমাৰ গিফ্ট কৰি দিলোঁ এতিয়া ন নম্বৰ কাষ্টমাৰলৈ ৱেইট কৰি আছো মিনিমাম আমাৰ গ'ল এতিয়া মিনিমাম তিন চাৰিটামান গ'লগে আপোনালোকে এতিয়া মিনিমাম চাৰিটামান হ'লে আমাৰ ন নম্বৰ কাষ্টমাৰ হৈ যাব চাৰিটা পাঁচটা হ'লে ন নম্বৰ কাষ্টমাৰ হৈ যাব আপোনালোকক গিফ্টটো দিয়া দেখাম খোলাই দেখাম আপোনালোকে চাই দিব আৰু চেনেলটো যিহেতু হয় নতুন সকলে ছাবস্ক্ৰাইব কৰি ল'ব শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব এতিয়া ফাইনেলি এতিয়া আমাৰ ন নম্বৰ কাষ্টমাৰ আহি গ'ল এই দেখিছে চাগে বৌগাকী আহিছে বৌগাকী কিবা বজাৰ কৰিছে চাদৰ তাদৰ কিবা লৈছে আমি মানে সদায় গিফ্ট কৰোঁ আপোনাৰ নাম্বাৰ লৈ লৈ আপুনি আজি পাইছে তাৰমানে গিফ্টটো ঠিক আছে গিফ্টটো এতিয়া দিম আপোনাক আপোনাক
Ini kau pulok? Itu apa punya hari gitu? Kali dok, kali dok, kuna, kali dok. Tiga, hari kita mau mulai karena gift di takin. Apa nanti kopal fal jadi itu? Gift di lo apa nanti kan? Mana fal lah, fal lah isi nana gift tuh, fal lah isi nana. Tiga, saya kita kami nomor nomor gift tuh koi lo apa nanti dekila saja. Finally, apa nanti dekila saja. Dua nomor customer gift koi lo, atau nomor nomor customer aku gift koi lo. Gift kita kau akan nukah dekila kita comment koi jangan bawa. Channel tuh jadi tuh kan orang kalau subscribe koi lo bawa. Saya kau apa nanti fal fal, nukah gift di boleh mau sesta koi jam. Mau jadi tuh hafta tuh tiga hari gift koro. Apa nanti aku mau aku punor apa nanti aku mau kori apa nanti goodbye gift kori. Ki gift nukori, apalagi mau kaila kori, apalagi saya dikpo, channel lo jatuh nukun, apalagi kaila punya ada video lo kom, tidak lebay.